হালুয়া উতলি দেখিছে বট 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 মায়ে কইছে লাডু কেটামান লৈ আহিবি যা প্ৰথমে বনোৱাই যাবা এতিয়া একবাৰ দিয়ে আছে বোলো বাকীতে লৈ যাব হালুয়া আকৌ হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই নিউ ব্লগ আজি হৈছে বিহুৰ উৰুকা আৰু আপোনালোক সকলোলৈকে ভোগালী বিহুৰ বহুত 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 শুভকামনা থাকিল আৰু আজি বিহুৰ উৰুকা বুলি আজি ৰাতিপুৱা বহুত সোনকালে উঠিছোঁ আমি এনেই ইমান সোনকালে তেনেকৈ উঠা নহয় আজি পূৰা সোনকালে উঠি পূৰা আগফাল পিছফাল ঘৰ ধুনীয়াকৈ দুইটাই মিলি চাফা কৰিলোঁ এতিয়া মানে দুপৰীয়া খোৱা বনাই আছোঁ ৰাতিপুৱা আজি মেগীকে খালোঁ কাৰণ মানে সময় নহ'ল আৰু কিবা কিবি বনাই থাকিবৰ কাৰণে এতিয়া মই বনাই আছোঁ ৰুটি আৰু আলু ভাজি আৰু সি ওলাই গৈছে বাহিৰত আৰু মোক কৈ থৈ গৈছে চাহ বনাবৰ কাৰণে আমাৰ এইটো আকৌ মানে কি ৰুটি চুটি বনালে চাহ নোহোৱাকৈ মানে একো নাখায় আৰু লাষ্ট আৰু এয়া মোৰ আলু ভাজি পূৰা কৰকৰাকৈ হৈ গৈছে আৰু এফালে এয়া বনাই থৈছোঁ ৰুটি অকণমান অকণমান তেল দি পেলাই ৰুটি বনালেহে এখেতে আকৌ ৰুটি খায় আৰু এইটো হটকেছটো দেখিছে নহয় এইটো এইটো আমাৰ বিয়াত উঠা হটকেছটোৱে ইমান ধুনীয়া নহয় বহুত ধুনীয়াকৈ ইউজ হৈ আছে ঘৰত আৰু তাৰে লগৰ এটা মানে গুজৰাটত থাকে মানন বুলি পেলাই সি এটা ধুনীয়া আমাৰ আমালৈ এটা গিফ্ট পঠাইছিলে যোনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰা হোৱা নাই ত' মই ভাবিলোঁ আপোনালোকক দেখাই দিওঁ এইটো চাওক দুটা এটা কাপৰ ছেট গিফ্ট কৰিছে ইয়াত লিখা আছে মিছেছ আৰু ইয়াত লিখা আছে মিষ্টাৰ ইমান ধুনীয়া লাগিছে কাপকেইটা বহুত ধুনীয়া লাগিছে এইকেইটা কাপেই আমি এতিয়া ইউজ কৰি আছোঁ তাৰ ই আমাৰ ই কিয় ইমান কিয় ইমান যুদ্ধ কিহৰ ইমান যুদ্ধ বা শান্ত হোৱা কৰি যায় মানুহ দেখিব নোৱাৰে এতিয়া আমাৰ ইয়াত দুপৰীয়া খোৱা চলি আছে মোবাইল চাই চাই একদম তাৰ চাহ দেখিছে নাই দিছোঁ মই এক কাপ বনাই দিছো চাহ ভাত বনাও খা এক কাপ বনাই দিছো খাই থাক ধুনীয়াকে খাই খাই পুৰা গেছ উঠিব তাৰপিছত আৰম্ভ বুজাই বুজি গৈছে কি তুমি আৰম্ভ মানে মানুহক ক'ব দৰকাৰ নাই আৰু বুজাই বুজিয়ে গৈছে আৰু আৰম্ভ মানে কি মানে জেলপি আনি থৈছিলো এতিয়াহে গম পাইছো যে জেলপি আছে বুলি গমেই সিদিনাখনেই ঘৰৰ পৰা আনি থৈছিলো কেইটামান বগৰীয়া মানে আমাৰ তাতে আমাৰ পথাৰত মানে ঘৰত এজোপা বগৰী গছ আছে যোনজোপা মই একেবাৰে ক'ব পাৰে যে জন্মৰ পৰাই খাইছোঁ বুলি আগতে মায়ে যেতিয়া পথাৰত যায় গৰু এৰাল দিবৰ কাৰণে তেতিয়া মায়ে লৈ আহে সেইটো বগৰী আৰু মোৰ সেইজোপা বগৰীয়ে ষ্টিল ফেভৰেট আৰু তাৰ বাদে মোৰ বেলেগ বগৰী ইমান বেছি ভাল নালাগে আৰু মানে টেষ্টটো আৰু স্মেলটোৱেই বহুত বেলেগ সেইজোপা বগৰীৰ মই এতিয়া ধুনীয়াকৈ বগৰী লৈ লৈছোঁ ইয়াত ধুনীয়াকৈ কুটিম আৰু এতিয়া মই বগৰী খাম মানে এইবাৰ ছিজনৰ প্ৰথম বগৰী মানে মই খাম ধুনীয়াকৈ বগৰী কুটি আছে লগোৱা হল কেইদিনমান ধুনীয়াকে ফুল চুল হৈ গৈছে বিলাহী লাগি গৈছে দেখিছে এইটো চাওক বিলাহীটো নাৰিকলটো সি ৰুকি দিব কাটি দি প্ৰথমে কাটি দিব সি তাৰপিছত ৰুকি দিব সি তাৰপিছতে পকাই দিব সি খাবি নিদিওঁ একো কৰি এনে কৈছো বাৰু নাৰিকল লাডু বনাম তো জানো এতিয়া প্ৰথমবাৰ এটেম্প কৰিম এতিয়া নাৰিকল লাডু বনোৱাৰ প্ৰিপাৰেচন চলি আছে এয়া পুৰা ৰুকি আছে এই ধুনীয়াকে আৰু হাতত দুবাৰমান কাটি ললে খেচেৰা হৈ গল জেগা এই সৰু সৰু বিলাক ফালি ফালি গৈছে ন কিছু এই প্ৰথম উলিব নাৰিকলটো মানে অকমান কেঁচা আছিলে তো যাৰ কাৰণে ফালি ফালি যোৱাৰ নিচিনা হৈ আছিল মই এইটোতে মাৰি দিলো অকমান আৰু নাৰিকলৰ লাডু হৈ আছে
সিসি নাইগল লড়ু হয়েছে রুটি বাই গল এটা মই বান একচুয়ালি মইহে বানাইছিল হেৰি চাও এটা যাও যে লাডু একচুয়ালি মই অথনি পা ঘুরে আছো তাই বাস ক্যামেরা কারণে পিটিককে ঘুরে পেলায় নাই কে বুঝছেন না এয়া হে ইউটিউবার খালি লড়াই দেখাব লাগে আর ন বানাইছে বলে এয়া চাও পিছফালে আহিছে গাইজ আপনালোকক মাইকল লাডু কাহানি কও নারিকল লাডু বানাবার কারণে আমি যোনটো নারিকল বনালো আমি গম নাপাও যে প্রথমে নারিকলটো চেনি খানি লব লাগে প্রথম বহাইলো গোটেই সবাই নারিকল চিয়া হয়ে গেল শুকান হয়ে গেল মালে ফোন করেছে মায়ে কে ইয়াতে গাখির অকমান দি পেলায় লড়াই থাক গাখির অকমান দি পেলায় লড়াই পেলায় হল আঠা হল আমি পাঁচটা বার লাডু বনালো তারপর বাকি যোনখিনি নারিকল আছে সেইখিনি আকো আমি গাখির দি পেলায় আকো বহাই দিলো বহাই দিয়ে লগে লগে এবার এবার গাখির হয়েছি বনাইতো লাডু গিনো দিছিলো গাখির লাডু হব আর মই তোমাক খুয়াম লাডু ফাইনালি গাইজ আমার লাড্ডু শেপত আহি গল চাওক হয়ে গেছে আর ধুনিয়াকে ভিডিওটা ভাল লাগিল যদি মোর চ্যানেলটা সাবস্ক্রাইব করে রাখব আপনাদের লগ পাম মোর নেক্সট ভিডিও টিল দেন টেক কেয়ার বাই বাই।